ছাত্র ছাত্রীসকল, আজি তোমালোকে সপ্তমান শ্রেণীর গণিত চোৱা। ইয়াৰে 2 নম্বৰ অধ্যায় ভগ্নাংশ আৰু দশমিক নামৰ পাঠটি চোৱা। ছাত্র ছাত্রীসকল, আজি তোমালোকে অনুশীলনী 2.4 চোৱা আৰু ইয়াৰে এই 4 নম্বৰ গণিতটো চোৱা। ছাত্র ছাত্রীসকল, এই 4 নম্বৰ গণিতত কি কৈছে চোৱা। ইয়াতে কৈছে বুলবুলিৰ দেউতাকে চহৰত 18.25 মিটাৰ ইনটু 15.75 মিটাৰ জোখৰ এটুকুৰা মাটি কিনিলে। মাটি টুকুৰাৰ চাৰিওফালে বেৰ দিবৰ বাবে কিমান দৈৰ্ঘ্যৰ বেৰৰ প্ৰয়োজন হ'ব? তাৰমানে বুলবুলিৰ দেউতাকে মাটি কিনিছে, মাটিৰ তোমালোকৰ জোখটো দি আছে। জোখ আছে কিমান? 18.25 মিটাৰ ইনটু 15.75 মিটাৰ। চ' এইখিনিৰ অৰ্থ তোমালোকে বুজি পাইছেনে? 18.25 মিটাৰ ইনটু 15.75 মিটাৰ, অৰ্থাৎ মাটি টুকুৰাৰ যিটো ইয়াতে ডাঙৰ আছে সেইটো হৈছে মাটি টুকুৰাৰ দিক, আৰু যিটো সৰু আছে সেইটো হৈছে মাটি টুকুৰাৰ প্ৰস্থ। তো মাটি টুকুৰাৰ দিক প্ৰস্থ আমি এনেকৈ বুজাওঁ, সাধাৰণতে দিক পূৰণ প্ৰস্থ এনেকৈ বুজাওঁ। গতিকে এইটো হ'ব দিক, এইটো হ'ব প্ৰস্থ, এইটো হৈছে মাটিৰ জোখ, দিক ইমান, প্ৰস্থ ইমান। এতিয়া মাটি টুকুৰাৰ চাৰিওফালে বেৰ দিবৰ বাবে কিমান দৈৰ্ঘ্যৰ বেৰৰ প্ৰয়োজন হ'ব? চাৰিওফালৰ বেৰ, অৰ্থাৎ এই মাটি টুকুৰাৰ আমি কি উলিয়াব লাগিব? চাৰিওফালৰ বেৰ উলিয়াব লাগিব, অৰ্থাৎ মাটি টুকুৰাৰ পৰিসীমা উলিয়াব লাগিব। কাৰণ পৰিসীমা যিমান হ'ব বেৰৰ দৈৰ্ঘ্য সিমান হ'ব। এতিয়া এই চাৰিওফালৰ বেৰৰ দৈৰ্ঘ্য কিমান হ'ব এইটো কেনেকৈ উলিয়াব পাৰো চোৱা। ছাত্ৰ ছাত্ৰীসকল, তোমালোকে চোৱা অনুশীলনী 2.4। এতিয়া আমি মাটিৰ জোখটো দিয়া আছে, কিমান দিয়া আছে? 18.25 মিটাৰ ইনটু 15.75 মিটাৰ। আমি উলিয়াব লাগে মাটিৰ পৰিসীমা। গতিকে আমি এইটো জোখৰ পৰা আমি কি পালোঁ? এইখিনি হৈছে দিক, এইখিনি হৈছে প্ৰস্থ। গতিকে ইয়াতে আমি এইটো লিখি লৈছোঁ, দিক ইকুৱেল টু হৈছে 18.25 মিটাৰ, প্ৰস্থ হৈছে 15.75 মিটাৰ। আমি উলিয়াব লাগে মাটিৰ বেৰৰ দৈৰ্ঘ্য বা পৰিসীমা। পৰিসীমাৰ ফৰ্মুলাটো তোমালোকে জানাই চাগে। আয়তৰ পৰিসীমাৰ ফৰ্মুলাটো কি? যে 2 ইনটু দিক যোগ প্ৰস্থ। গতিকে ইয়াতে 2 লিখিছোঁ, তাৰপিছত লিখিছোঁ 2, ইয়াতে লিখিছোঁ দিক আমাৰ কিমান দিয়া আছে 18.25 লিখিছোঁ, আৰু প্লাছ প্ৰস্থ দিয়া আছে, প্ৰস্থ লিখিছোঁ 15.75 মিটাৰ এইটো লিখিছোঁ। দিগৰ জেগাত দিক, প্ৰস্থৰ জেগাত প্ৰস্থ লিখিছোঁ। এতিয়া এইখিনি হিচাপ কৰা কিমান হয়, 2 লিখিলোঁ, ভিতৰত এইখিনি আৰু এইখিনি যোগ আছে। আমি এনেকুৱা বন্ধনী থাকিলে বন্ধনীৰ ভিতৰৰখিনি আগত হিচাপ কৰিব লাগে। গতিকে 18.25 আৰু 15.75 এই দুটা যোগ কৰিলে কিমান হ'ব? 34 হ'ব। তোমালোকে যোগ কৰি চাবা, তাৰপিছত 2 আৰু 34 এনেকৈ পূৰণ কৰিলে হ'ব 68। গতিকে এই মাটি টুকুৰাৰ চাৰিওফালৰ যিখিনি বেৰ দিব লাগে সেই বেৰৰ দৈৰ্ঘ্য হ'ব 68 মিটাৰ। গতিকে এইটো গণিত এইখিনিয়ে, বাকী যিকেইটা আছে তোমালোকে নিজে কৰিবা।